ফ্ৰেণ্ডছ, আজি আমাৰ হাতত আছে এই আমাজনৰ ফালৰ পৰা অৰ্ডাৰ কৰিছিলোঁ মই এইটো ছেমছাঙৰ লেভেল U2 আমাজনৰ ফালৰ পৰা আজি ৰাতিপুৱা আহি পাইছে মোৰ হাতত। আজি আমি এইটো আনবক্সিং কৰিম, আপোনালোকে চাই থাকক। এই আমাজনৰ ফালৰ পৰা আহিছে, আমি এইটো আজি আনবক্সিং কৰিম। আনবক্সিং কৰাৰ আগমুহূৰ্ত লৈছোঁ আমি হাতত আনবক্সিং কৰিবৰ কাৰণে। আমি চিল পেক কাটিলোঁ, অপেন কৰি আছোঁ। তাৰে মাজতে আপোনালোকে আমাৰ ভিডিঅ'ত সহায় সহযোগিতা যেন আগবঢ়ায়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু যেন কমেণ্ট কৰে, আৰু আপোনালোকে যেন ছাবস্ক্ৰাইব কৰে আমাৰ চেনেলটো। এইডালৰ প্ৰাইচ হৈছে 1999 টকা। মই 1999 টকাত অৰ্ডাৰ কৰিছিলোঁ। এয়া আমাৰ ছেমছাং লেভেল U2। এয়া আমি বক্সৰ ভিতৰত আৰু কি আছে, ইয়াত আছে আমাৰ বিলখন আছে, বিলটো ওলাই আছোঁ, ফাঁচি গৈছে ইয়াত বিল। আমাৰ হাতত এই বিল আছে, ইয়াত লিখা আছে ছেমছাং লেভেল U2 অৰিজিনেল হেডফোন হয়, এইটো ছেমছাঙৰ অৰিজিনেল হেডফোন হয়। ইয়াত প্ৰাইজ আছে 1999, 1999 ইয়াত প্ৰাইজ হয়। ইয়াৰ বিল আমাৰ বিলখন ছাইডত থৈ লওঁ। তাৰপিছত আমি এতিয়া আমাৰ অৰিজিনেল প্ৰডাক্ট যিটো, সেইটো আনবক্সিং কৰিব লৈছোঁ। এয়া অৰিজিনেল প্ৰডাক্ট ছেমছাঙৰ লেভেল U2, এয়া ছেমছাং লেভেল U2 আনবক্সিং কৰিবৰ কাৰণে লৈছোঁ। ইয়াত আমি তেতিয়া চিল পেকটো কাটিম। ছেমছাঙৰ ফালৰ পৰা পিছফালে লিখা আছে ছেমছাং লেভেল U2 অৰিজিনেল হয়, এইটো আমি আনবক্সিং কৰিম। আমি লৈছোঁ হাতত, ইয়াক চিল পেক কাটিলোঁ, ইয়াৰ তিনিটা চিল পেক আছে, কাটি দিলোঁ আমি এতিয়া। তাৰে পিছত আমি উলিয়াই আছোঁ, ইয়েছ, ছেমছাঙৰ হেডফোন অৰিজিনেল। এইটো ফাৰ্ষ্ট আহিছিল ছেমছাঙৰ, এইটো ব্ৰেণ্ডিং লিখা আছে আৰু চাম ডকুমেণ্টেশ্যন, কুইক ষ্টাৰ্ট গাইড আছে ইয়াত। ইয়াত কিবা কানি লিখা আছে, আমাৰ যিবিলাক জ্ঞানৰ বাহিৰত কিবা কানি লিখা থাকে তাত, আমি এইবিলাক আৰু পঢ়ি নাচাওঁ। এতিয়া আমি ছেমছাঙৰ অৰিজিনেল হেডফোন তাত উলিয়াই আছোঁ, এয়া আমাৰ হাতত ছেমছাঙৰ অৰিজিনেল হেডফোন। আমি ইয়াৰ যিবিলাক প্লাষ্টিক আছে, প্লাষ্টিকবিলাক উলিয়াই আছোঁ লাহেকৈ। এইটো ৰাইট ছাইড আৰু এটা লেফ্ট ছাইডৰ হয়, দুয়োটা লেফ্ট আৰু ৰাইট লিখা আছে ইয়াত। তাৰে পিছত পাৱাৰ অন বুটম, ভলিউম আপ এণ্ড ডাউন বুটম আৰু কল ৰিচিভ, এই তিনিটা চুইচ আছে। এইটো আমাৰ এক্সট্ৰাকৈ থাকে, এইটো আমি পিছত ব্যৱহাৰ কৰিব পাৰিম যদিহে আমাৰ মানে এইটো বেয়া হৈ যায়। আমাৰ যিটো আছে সেইটো বেয়া যায়, এই প্লাষ্টিক এৰুৱাই দিওঁ আমি। ইয়াৰ ব্লু কালাৰৰ হয়, ভালে লাগিছে হাতত লৈ, লাইট ৱেইট, গলত থাকিলে আমি গমেই নাপাম, লাইট ৱেইট হয়, বিৰাট বিৰাট ভাল লাগিছে বস্তুটো। প্লাষ্টিকবিলাক এৰুৱাই দিওঁ আমি। তাৰে পিছতে আমি আৰু ইয়াত যিখিনি অন্য ফিচাৰ্চ আছে সেইবিলাক আমি এয়া ছেমছাঙৰ লেভেল U2 ব্লু কালাৰৰ, ব্লু কালাৰ গলত প্ৰায় ভাল লাগিছে, ভাল লাগিব, গলত থাকিলে প্ৰায় থকা হান নাপাম। তাৰোপৰিও ইয়াত ছেমছাঙৰ ফালৰ পৰা ছেমছাঙৰ এইটো ধুনীয়া হয়, ভাল লাগিছে, কোৱালিটি একদম বেটাৰ কোৱালিটি হয়, বেটাৰ কোৱালিটি আৰু ছাউণ্ড কোৱালিটি হয়তো ঠিকেই হ'ব কিজানি, আমি টেষ্ট কৰি আপোনালোকক পিছত জনাম। ছেমছাঙৰ ফালৰ পৰা ব্ৰেণ্ডিং লিখা আছে ছেমছাং লেভেল ব্লু কালাৰৰ হয়, নেভি ব্লু, একচুৱেলি এই ব্লেক ব্লু, ভাল হৈছে, ভাল লাগিছে, লাইট ৱেইট, গলত থকা যেনে নাপাম। তাৰ উপৰিও ইয়াত আছে অন্য কিবা কানি আৰু বহুত কিবা কানি আছে, আমি সেইবিলাকৰ বিষয়ে পিছত ক'ম বাৰু। যিবিলাক কৰ্ডকেইডাল ভালে, তাৰ উপৰিও ইয়াত যিটো মানে মেটেল কোৱালিটি, মেটেল কোৱালিটিখিনি ভাল, গলত ল'লোঁ ইয়াত ভাল লাগিছে, কাণত ধুনীয়াকৈ ফিট হৈছে, ধুনীয়া হৈছে আৰু ফিটিং। তাৰপিছত ইয়াত ইণ্ডিকেটৰ লাইট অন হ'লে এইটো লাইট জ্বলিব, ইণ্ডিকেটৰ আছে। তাৰপিছত চাৰ্জিং পৰ্ট আছে ছাইডত, তাৰ পৰা আমি কানেকশ্যন কৰি আছোঁ মোবাইলৰ লগত, কেনেকুৱা হয় কোৱা চাওঁ, কিমান সময়লৈকে কানেকশ্যন কৰোঁতে আমি ব্লুটুথে কানেক্ট কৰিম, ব্লুটুথ পেচ হয় এইটো কানেকশ্যন। আমি ব্লুটুথ অন কৰোঁ মোবাইলৰ ডিভাইচৰ, ফাৰ্ষ্ট মোবাইল ডিভাইচৰ পৰা ব্লুটুথ অন কৰিলোঁ। এতিয়া আমি ব্লুটুথ চাৰ্জ কৰিম, এয়া আহি গ'ল ছেমছাং লেভেল, আমি কানেক্ট কৰিলোঁ। এতিয়া আমি প্লে কৰি চাম ছাউণ্ড কোৱালিটি কেনে আছে। এয়া ইউটিউব ওলাইছোঁ, এতিয়া আমি ছাউণ্ড কোৱালিটি টেষ্ট কৰিম। ছাউণ্ড কোৱালিটি টেষ্ট কৰাৰ কাৰণে ইউটিউবত আমি এটা যিকোনো ভিডিঅ' চলাম, আমাৰে ভিডিঅ' চলাম, ইয়াক লগাইছোঁ, ছাউণ্ড কোৱালিটি প্ৰায় ঠিকেই হ'ব। এয়া আমি ইউটিউবত যিকোনো এটা ভিডিঅ' প্লে কৰি চালোঁ ছাউণ্ড কোৱালিটি কেনে হয় এইটো চাবৰ কাৰণে। এয়া ছাউণ্ড কোৱালিটি ভালেই হৈছে, বেটাৰ,
monhira gan loga disu dhuniya sound wa sound quality phale ekdom dhuniya sound quality ekdom best kanot dhuniya ke perfectly fit hoise moja aro.